নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এগৰাকী পত্নীয়ে যদি কৰে এই তিনিটা কাম তেন্তে স্বামীৰ জীৱনত থকা সকলো সমস্যাই সমাধান হয়। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, যেতিয়া কোনো ব্যক্তিৰ জীৱনত কোনো গ্ৰহৰ দোষ থাকে তেতিয়া সেই ব্যক্তিক ভাগ্যই লগ নিদিয়ে আৰু যিমানেই পৰিশ্ৰম নকৰক কিয় সফলতা প্ৰাপ্ত কৰিব নোৱাৰে। গতিকে জীৱনত সফলতা পাবলৈতো পৰিশ্ৰম কৰিবই লাগিব, লগতে ভাগ্য সহায় থকাটো হয় অতিকৈ প্ৰয়োজন। আৰু ইয়াৰ বাবে গ্ৰহৰ দোষক শান্ত কৰিব লাগিব, ভগৱানৰ পূজা আৰাধনা কৰিব লাগিব যাতে ইয়াৰ দ্বাৰা আপোনাৰ গ্ৰহৰ দোষ শান্ত হয় আৰু আপোনাৰ ভাগ্য উদয় হয়। ইয়াৰ লগতে পৰিশ্ৰম কৰাটো অতিকৈ আৱশ্যক হয়, তেতিয়াহে আপুনি এই জীৱন বাটত আগুৱাই যাব পাৰিব। বন্ধুসকল, এইটো সকলোৱে জানে যে এগৰাকী পত্নী যে স্বামীৰ অৰ্ধাঙ্গিনী হয়, গতিকে স্বামীৰ সলনি পত্নীও এনে বহু উপায় কৰিব পাৰে যাৰ দ্বাৰা পোনপটীয়াকৈ স্বামী উপকৃত হয়। ঘৰখনৰ স্ত্ৰীগৰাকীক ঘৰখনৰ লক্ষ্মী বুলি কোৱা হয়, গতিকে ঘৰৰ লক্ষ্মীয়ে যদি দুখ কষ্ট নোপোৱাকৈ থাকিব পাৰে, ঘৰখনত নীতি নিয়ম অনুযায়ী যদি সঠিকভাৱে পূজা কৰে, তেতিয়াহ'লে সেই ঘৰখনৰ উন্নতি সফলতা নিশ্চিতভাৱেই আহিব। গতিকে জানো আহক, এগৰাকী মহিলাই কোন তিনিটা কাম কৰা উচিত যাৰ দ্বাৰা স্বামীৰ সকলো সমস্যাই সমাধান হয় আৰু ঘৰলৈ সুশান্তি আৰু সমৃদ্ধিৰ আগমন হয়। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে তুলসী পূজা। স্বামীও স্ত্ৰী দুয়োগৰাকীয়ে কৰিব পাৰে এই তুলসী পূজা। যদিহে স্বামীয়ে নোৱাৰে তেন্তে পত্নীয়ে অৱশ্যেই কৰা উচিত এই তুলসী পূজা। যদিহে এগৰাকী পত্নীয়ে পুৱা স্নান আদি কৰি উঠি তুলসীৰ তলত পানী দিয়ে আৰু সন্ধিয়া সেই তুলসীৰ তলত প্ৰদীপ জ্বলায় তেন্তে সেই ঘৰখনলৈ সুখ সমৃদ্ধিৰ আগমন ঘটে। গতিকে এগৰাকী পত্নীয়ে এই কাম অৱশ্যেই কৰা উচিত আৰু সন্ধিয়া ধূপ বন্তি জ্বলাই স্বামীৰ মংগলৰ অৰ্থে প্ৰাৰ্থনা জনোৱা উচিত। মানুহসকল, দুই নম্বৰতে শনিদেৱক সন্তুষ্ট কৰিবলৈ আৰু স্বামীৰ সমস্যা দূৰ কৰিবলৈ হ'লে যিকোনো শনিবাৰে দুখীয়া অসহায় বা কোনো ভিক্ষাৰীক কলা পাচলিৰে ভোজন কৰাই মিঠাই খাবলৈ দিব লাগে। ইয়াৰ দ্বাৰা শনিদেৱ অতিকৈ সন্তুষ্ট হয় আৰু আপোনাৰ সকলো মনৰ ইচ্ছা পূৰ্ণ কৰাব। এগৰাকী পত্নীয়ে এই কাম কৰিলে স্বামীৰ ভাগ্য মুকলি হয় আৰু গ্ৰহৰ দোষ থাকিলে শান্ত হয়। মানুহসকল, তিনি নম্বৰতে ঘৰৰ মহিলাগৰাকীয়ে সদায় স্নান কৰি উঠি মা পাৰ্বতী বা গৌৰীমাক ধ্যান কৰি সেন্দুৰ ল'ব লাগে। এনে কৰিলে দাম্পত্য জীৱন সুখকৰ হয়। লগতে মা গৌৰীৰ পূজা কৰিলে আৰু গৌৰীমাক সেন্দুৰ অৰ্পণ কৰিলে সকলো মনৰ ইচ্ছা পূৰ্ণ হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা গৌৰী।